উপন্যাস পাঠ হোমেন বৰগোহাঁই ৰচিত উপন্যাস সুবালা। প্ৰথম পৰ্ব। মোৰ নাম সুবালা, কিন্তু মোৰ পৰিচিত বন্ধুবোৰে আৰু পুলিচে মোৰ নাম সুবালা বুলি ক'লে বিশ্বাসেই নকৰিব। সিহঁতে কোনেও মোক সুবালা নামেৰে নাজানে। মোৰ যে কিমান নাম আছে তাৰ হিচাপ মই নিজেই পাহৰি গৈছোঁ। পৃথিৱীত যিমানটা মানুহৰ লগত মোৰ পৰিচয় আছে প্ৰায় সিমানটাই মোৰ নাম, অৰ্থাৎ প্ৰত্যেকটো মানুহৰ কাৰণেই মোৰ বেলেগ নাম। যিকেইটা নাম মোৰ এতিয়াও মনত আছে সেইকেইটা হ'ল চকৰি, ৰাণী, কুসুম, বীণা, পাপৰি, মইনা, মধুমতি, ৰুস্কি, সোণালী, নয়নতৰা, চুক্ৰী, হৰিণী, বাসন্তী, বসন্ত হেনা। ইয়াৰ বেছিভাগ নামেই মই নিজে সজা নহয়, মোৰ বন্ধুবোৰে দিয়া। কোন সময়ত মোক কোনে কি নাম দিছিল সেইবোৰ কথা মই পিছত ক'ম। কিন্তু এটা কথা এতিয়াই খুব ভালকৈ কৈ থোৱা উচিত, মোৰ আচল নাম সুবালা। এই নামেৰে মোক কোনোবাই জানক নাজানক, মোৰ আচল নাম সুবালা। দ্বিতীয় পৰ্ব। সুবালা। বহুত দূৰৰ পৰা যেন মোক সেই নামেৰে এতিয়াও কোনোবাই মাতে, সুবালা। গধূলিৰ এন্ধাৰত নিৰ্জন পথাৰৰ এমূৰত থিয় হৈ কোনে যেন এতিয়াও মোক ৰিঙিয়াই মাতে। আৰু চাৰিওকাষৰ পাহাৰত নদীৰ পানীত, নদীৰ পাৰৰ ওখ ওখ গছ বনবোৰত সেই মাতটো ঠেকা খাই খাই প্ৰতিধ্বনিত হৈ উঠে, সুবালা, সুবালা, সুবালা। কিন্তু মই বহু দূৰ বাট অতিক্ৰম কৰি আহিলোঁ। মাতটো শুনিলেও মই আৰু এতিয়া ঘূৰি যাব নোৱাৰোঁ, মোৰ ভয় লাগে। হয়তো ঘূৰি যোৱাৰ বাটটোও মই চিনি নাপাওঁ, কিন্তু সেই মাতটো মই সদায় শুনো। মই য'তেই নাথাকোঁ, শ্বিলঙৰ পাইন বনৰ মাজৰ কোমল ছায়াৰে ঢকা খাহনি বা গুৱাহাটীৰ গলিৰ অন্ধকাৰৰ জুপুৰি বজা, মাৰোৱাৰী মহাজনৰ সুন্দৰ অট্টালিকা বা মটৰ ড্ৰাইভাৰৰ মদৰ গোন্ধত অসহ্য ভাড়াঘৰ, মই য'তেই নাথাকোঁ সেই মাতটো মই সদায় শুনো। বহু দূৰৰ পৰা ফাঁহি অহা সেই মাতটো মোৰ বুকুত ঠেকা খাই অহৰহ প্ৰতিধ্বনিত হৈ থাকে, সুবালা, সুবালা, সুবালা। কেতিয়াবা ৰাতি টোপনিত অচেতন হৈ থাকোঁতেও সেই মাতটো শুনি মই হঠাৎ বিচনাৰ পৰা ধৰফৰাই উঠো। এদিন ৰাতি মোৰ লগত মোৰ বিচনাত শুই আছিল সমৰেন্দ্ৰ। কোনে জানে তাৰ আচল নাম হয়তো সমৰেন্দ্ৰ নহয়, অমৰেন্দ্ৰহে, অথবা অমলেন্দু। কেইটা মানুহৰ আচল নাম, কেইটা মানুহৰ নকল, আচল ৰূপটো মই জানো। মোক তেনেকৈ ধৰফৰাই উঠা দেখি সমৰেন্দ্ৰই সুধিলে, কি হ'ল চুক্ৰী? টোপনিৰ জালত মই ঘপৰাই কৈ পেলালো, মই যাওঁ, মই যাওঁ, মোক আয়ে মাতিছে। আয়ে মাতিছে? হয়, আয়েই মাতিছে। সাজ লাগি ভাগিবৰ হ'ল, তেতিয়াও মোৰ ঘৰলৈ নুঘূৰা দেখি আয়ে চিঞৰি ধৰিছে, সুবালা। মই তেতিয়া পথাৰৰ সিমূৰৰ ৰূপহী নৈত জাকৈৰে মাছ ধৰাত মগ্ন। মাছ মাৰিবলৈ পাই মই ঘৰ সংসাৰ সকলো পাহৰি গৈছিলো। দুপৰীয়া নাকে মুখে ভাত কেইটামান কোনোমতে গুজিয়েই মই জাকৈখন লৈ মাছ মাৰিবলৈ ওলাওঁ। মই স্কুলতো পঢ়িছিলো, কিন্তু স্কুল সদায় ৰাতিপুৱা বহিছিল। মোৰ লগত কেতিয়াবা চুবুৰীয়া সুমনীয়া ছোৱালীবোৰ থাকে, কিন্তু সদায় সিহঁত আহিব নোৱাৰে, সিহঁতৰ ঘৰত কাম কাজ থাকে। মোৰ কিন্তু ঘৰত একো কাম নাছিল, ঘৰৰ কাম কৰিছিল আই আৰু বায়ে। ক'বলৈ পাহৰিছো, মোৰ পিতা নাছিল। মোৰ ভাইটো আইৰ গৰ্ভত থাকোঁতেই পিতাৰ মৃত্যু হৈছিল। ভাইটোও গৰ্ভতেই মৰি যোৱা হলে আমাৰ ভাল হলহেঁতেন, কাৰণ সি উপজিল কলা, বোবা আৰু বেঙা হয়। আমাৰ খেতিপথাৰ একো নাছিল। পিতাৰ দিনত আমাৰ বোলে কেইবিঘামান মাটি আছিল, কিন্তু তেওঁ মৰাৰ পিছত আয়ে অভাৱত পৰি মাটিখিনি বিক্ৰী কৰি দিলে। আয়ে ঘৰতে কাপোৰ বৈ বজাৰত বেচে, মাজে মাজে মাছ মৰা জালো তৈয়াৰ কৰে। সূতাৰ অভাৱত সেইবোৰ কাম বন্ধ থাকিলে গাঁৱৰ ধনী মানুহৰ ঘৰত ধান দোৱা, ধান বনা আদি কাম কৰে। বাইজনী ডাঙৰ হবৰে পৰা তাইও সেইবোৰ কামত আইক সহায় কৰিব পৰা হ'ল, কিন্তু সিহঁতৰ সেইবোৰ কামত মোৰ সহায়ৰ একো দৰকাৰ নাছিল। আয়ে মোক সদায় কৈছিল, তেওঁ বোলে মোক লিখা পঢ়া শিকাই মাষ্টৰণী কৰিব। তেওঁৰ একমাত্ৰ আশা আছিলো মই, কাৰণ মই আগতেই কৈছো মোৰ ভাইটো আছিল কলা, বোবা আৰু বেঙা। ঘৰৰ একো কাম নকৰিলেও মই যে ঘৰৰ কোনো কামতেই লগা নাছিলো সেইটো নহয়। দিনৰ দিনটো জাকৈ বাই মই যি দুই চাৰিটা পুঠি খলিয়াও মাছ ধৰি আনিছিলো,
সেয়ে আছিল আমাৰ ভাতৰ লগত খোৱা একমাত্ৰ বস্তু। ভাত আৰু পোৰা মাছ দিনৰ পিছত দিন সেয়ে আছিল আমাৰ একমাত্ৰ আহাৰ। কেতিয়াবা কেৱল মাছ পোৰা খাই থকা কথাও মনত পৰে মোৰ, কাৰণ সদায় সদায় যে কাপোৰ আৰু জাল বিক্ৰী হবই বা মানুহৰ ঘৰত কাম থাকিবই তাৰ কোনো মানে নাই। তেনে অৱস্থাত চাউল কিনিবলৈ আমাৰ পইচা নাথাকে আৰু ফলত কেৱল পোৰা মাছ খায়েই পেট ভৰাব লগা হয়। কিন্তু মাছো যে সদায় অপৰ্যাপ্ত হব তাৰেই বা কি মানে আছে। এদিন হল কি, ঘৰত এক মুঠিও চাউল নাই। মোৰ পোৰা কপাল দিনটো জাকৈ বাই মাছো সেইদিনা পালো মাত্ৰ চাৰিটা গৰৈ। গধূলি আমি চাৰিওটা পানী জুই আলোৰ কেউ কাষে বহি লৈ মাছ পোৰাত লাগি গলো। বেঙাটোৰ বদই খুব ভোক লাগিছিল। সি হাত ভৰি জকাৰি জন্তুৰ দৰে গক গক শব্দ কৰি জুইৰ ওপৰত থকা আধা পৰা মাছকেইটালৈ দেখুৱাবলৈ ধৰিলে। তাৰ উৎপাতত তত নাপাই আয়ে লৰালৰিকৈ মাছ এটা অঙঠাৰ ওপৰত দি মাটিত থবলৈহে পালে বেৰৰ চুকতে খাপ পাতি থকা বন্দা মেকুৰীটোৱে একে চচাতে মাছটো মুখত লৈ পলাল। বেঙাই তাৰ অদ্ভুত ভাষাৰে চিঞৰিবলৈ ধৰিলে। ইতিমধ্যে বাকী তিনিটা মাছো সিজিছিল। সি এইবাৰ আই অহালৈ অপেক্ষা নকৰি থাপ মাৰি তিনিওটা মাছ আনি মুখত ভৰালে। মাছকেইটা খাই শেষ কৰি সি হাত আৰু মুখৰ অংগী ভংগীৰে আৰু লাগে বুলি চিঞৰিবলৈ ধৰিলে। আৰু যে মাছ নাই, আয়ে সেই কথা তাক বুজাই কেনেকৈ। কিছু সময় তেওঁ শূন্য দৃষ্টিৰে টবক মাৰি বহি ৰল, কিন্তু বেমাটোৰ উৎপাত চৰিহে গল। মাৰ খোৱা চেৰেলা কুকুৰৰ দৰে কেং কেং শব্দ কৰি খঙতে জুইকুৰা থানবান কৰিবলৈ ধৰিলে। আয়ে তেতিয়া তাক দুই হাতেৰে হেঁচা মাৰি ধৰি কাণৰ কাষত মুখ থৈ চিঞৰিবলৈ ধৰিলে। হেৰ মোৰ মূৰ খোৱা, মোৰ মূৰকে খা, আৰু মাছ নাই। বেঙাই তাৰ পেটত চপৰিয়াই চপৰিয়াই ভাতৰ চৰুটোলৈ আঙুলিয়াবলৈ ধৰিলে। অৰ্থাৎ তাৰ খুব ভোক লাগিছে, ভাত লাগে। আইৰ আৰু কৰিবলৈ একো উপায় নাছিল, তেওঁ নীৰৱে বহি ৰল। তেওঁৰ চকু দুটা জুইৰ অঙঠাৰ দৰে এবাৰ ভমক কৰি জ্বলি উঠা যেন দেখা পালোঁ।